পৰ্বতত কাছকনি বিচৰাটো মূৰ্খামী। তথাপিও অসমত বিৰোধী ঐক্য, বিগত বিধানসভা নিৰ্বাচনত বিৰোধী ঐক্যৰ কথাটো খুবেই চৰ্চা হৈছিল। বিজেপিক ভেটিবলৈ নীতি আদৰ্শ নিৰ্বিশেষে বিৰোধী দলবোৰ এক হোৱাৰ কুচকাৱাজ চলিছিল, যাতে ভোট বিভাজন নহয়। মূৰকত বিৰোধীৰ মহাজোঁটত নাথাকিল ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ নামৰ নৱগঠিত দুটা দল। এইবাৰো উপ নিৰ্বাচনৰ আগত এই বিৰোধী ঐক্য চৰ্চিত হৈছিল, কিন্তু নিৰ্বাচন চমু চাপি অহাৰ আগে আগে আকৌ প্ৰমাণ হ'ল যে বিৰোধী ঐক্য পৰ্বতত কাছকনি বিচৰাৰ দৰেহে। কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মাজত মিত্ৰতাৰ উকমুকনি চলিছিল। কথা হৈছিল যে ভৱানীপুৰ কংগ্ৰেছে এৰি দিব। পিছে ৰাইজৰ দলৰ মুৰব্বী অখিল গগৈৰ চৰ্ত আছিল যে তেওঁলোকক থাওৰাহে লাগে, থাওৰাহে কংগ্ৰেছে তেওঁলোকক এৰি দিব লাগে। কিন্তু কংগ্ৰেছে এই কথা নামানিলে। অৱশেষত কংগ্ৰেছে থাওৰাত মনোৰঞ্জন কোঁৱৰৰ নাম ঘোষণা কৰাৰ লগে লগে প্ৰমাণ হ'ল যে অখিল গগৈৰ চৰ্তক দলটোৱে কোনো গুৰুত্ব নিদিলে। ফলত উকমুকনিতে অন্ত পৰিল কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মিত্ৰতা। থাওৰাত কংগ্ৰেছে মনোৰঞ্জন কোঁৱৰক প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে পূৰ্বেই ৰাইজৰ দলে ধৈৰ্য কোঁৱৰক সেই সমষ্টিটোত প্ৰাৰ্থিত্ব দিছিল। আনহাতে বিজেপিয়ে প্ৰাৰ্থিত্ব দিছিল কংগ্ৰেছ ত্যাগী সুশান্ত বুঢ়াগোহাঁইক। অৰ্থাৎ বিজেপিৰ শক্তিশালী তথা বিগত নিৰ্বাচনত জয়ী হোৱা প্ৰাৰ্থীগৰাকীৰ বিপৰীতে বিভাজিত বিৰোধীৰো দুজন শক্তিশালী প্ৰাৰ্থী এই সমষ্টিটোত থাকিব। স্বাভাৱিকতে লাভ কাৰ হ'ব সেয়া সহজে অনুমান। এইখিনিতে আন এটা কথা উল্লেখ কৰি থ'ব লাগিব যে এই থাওৰা সমষ্টিত কংগ্ৰেছে CPIকো প্ৰাৰ্থী নিদিবলৈ অনুৰোধ জনাইছিল। তাৰ প্ৰতিও দলটোৱে কোনো সঁহাৰি দিয়া নাই। অৰ্থাৎ তাত এতিয়াও গণভিত্তি থকা CPIৰো প্ৰাৰ্থী থাকিব পাৰে। মুঠৰ ওপৰত বহু বিভাজিত বিৰোধীৰ দুৰ্বল ৰাজনীতিৰ এক মূৰ্ত প্ৰতীক যেন হৈ পৰিছে থাওৰা সমষ্টি।